हेलो एवरीवन, वेलकम टू रूमी जाखल। रूमी जाखलर नतुन एटा रेसिपी भिडिओले आपनालोक सकलोके पुनर्बार स्वागतम जनाइछो। आजि बिराट टेस्टी एटा रेसिपी लै आइछो, एकदम सिम्पल बनाबोले आरु खाबोले किन्तु समाने टेस्टी हय। तो आपनालके गम पाइसे निसो म आजि की बनाबोले लैछो। आजि बनाम मासर पेटु पसलार लगत। मासर पेटु असलते बेंगना दिबा अन्यने भाबे बहुते खाय हयतु, किन्तु पसला दि कोने कोने खाय पाइसे हेतु जनाबो कमेन्ट करी। रेसिपीटु सहज, बहुते सहज। तो गतिके आपनालके रेसिपीटु লৈকে চাব বুলি আশা কৰিলোঁ। যিহেতু ভোজ চোজবোৰত এনেকুৱা ধৰণৰ ৰেচিপিবোৰ খুব মানে বনোৱা হয়, তো মই ভাবিলোঁ আজি ভোজৰ ৰেচিপিটো ঘৰতে বনোৱা হওক নে কি কয়। তো ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ বলক। শেষলৈকে চাব, যদি ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ কৰিব, লগতে যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব। কেৰাহীটো পাতি দিলোঁ গৰম হ'বৰ কাৰণে, আৰু এতিয়া জোখমতে তেল দি দিছোঁ। তেলখিনি গৰম হোৱাৰ লগে লগে মই ইয়াতে ডাঙৰ চাইজৰ এটা আলু অলপ সৰু সৰু টুকুৰা কৰি কাটি ৰাখিছিলোঁ। সেইখিনি এতিয়া ফ্ৰাই কৰি ল'ম। ফ্ৰাই মানে অকণমান ৰঙচুৱা হোৱাকৈ ফ্ৰাই কৰিম। কিন্তু ফ্ৰাই কৰাৰ সময়ত মই ইয়াতে নিমখ বা হালধি একোৱে ব্যৱহাৰ কৰা নাই। এয়া আলুখিনি ফ্ৰাই হৈ গ'ল, আৰু আলুখিনি ফ্ৰাই কৰাৰ পাছত মই তেলৰ পৰা টুকি ৰাখিম আলুকেইডোখৰ। আৰু একেখিনি তেলতে, যিহেতু কেৰাহী যথেষ্ট পৰিমাণে তেল আছে, গতিকে মই আৰু তেল দিয়া নাই ইয়াতে। এতিয়া ইয়াতে দি দিছোঁ ডাঙৰ চাইজৰ এটা পিঁয়াজ, যিটো মই দীঘলে দীঘলে কাটি ৰাখিছিলোঁ, আৰু পিঁয়াজটো পাতলীয়া ৰঙচুৱা হোৱালৈকে ভাজি ল'ম এইখিনি। আৰু এতিয়া ইয়াতে দি দিছোঁ এক চামুচ আদা নহৰু খুন্দি লোৱা, মানে খুন্দোনাত খুন্দা পেষ্ট নহয়। আৰু এইখিনিও এতিয়া এটা যে ধুনীয়া গোন্ধ ওলায়, ভজা ভজা গোন্ধ এটা ওলায়, সিমানটো সময়লৈকে ৰঙচুৱাকৈ ভাজি ল'ম। আৰু এয়া এইখিনি ভজা হৈ গ'ল। এতিয়া ইয়াতে দি দিছোঁ মই এইখিনি মাছৰ পেটু হয়, ধুনীয়াকৈ ধুই চাফাকৈ ৰখা হৈছে। আৰু এইখিনি এতিয়া ইয়াতে দি অকণমান সময় লৰাই দিলোঁ। লৰাই দি ইয়াতে মই এতিয়া দিম জোখমতে নিমখ হালধি, আৰু অকণমান মানে সৰু চামুচখনে এচামুচৰ জোখাৰে জিৰা দিছোঁ। এইটো অপশ্যনেল হয়, জিৰাটো নিদিলেও কোনো কথা নাই, কিন্তু অলপমান দি দিছোঁ। আৰু বেলেগ ইয়াত কোনো ধৰণৰ মছলা দিয়া নহয়। আৰু এতিয়া ভালদৰে গোটেইখিনিকে লৰাই ঢাকন মাৰি মিডিয়াম ফ্লেমত এইখিনি ফ্ৰাই হোৱালৈকে ৰাখি থ'ম, পেটুখিনি ধুনীয়াকৈ ফ্ৰাই হোৱালৈকে। আৰু এয়া মন কৰিছে নিশ্চয় আপোনালোকে, পেটুখিনি ধুনীয়াকৈ ফ্ৰাই হৈ গৈছে ইমানটো সময়তে। এতিয়া মই যিখিনি ফ্ৰাই কৰি ৰাখিছিলোঁ আলু, সেই আলুগুটিকুৰা দি দিছোঁ ইয়াতে। আৰু আলুগুটিকুৰা দিয়াৰ লগে লগে লগতে দি দিছোঁ পচলাখিনি, যিখিনি আপোনালোকক দেখাইছিলোঁ কেনেকৈ কাটিছিলোঁ, মিহি মিহিকৈ কাটি আকৌ গ্লাছ দি পেলাই একদম কাটি লোৱা হৈছে সৰু সৰুকৈ। আৰু সেইখিনি দি এতিয়া ভালদৰে গোটেইখিনিকে লৰাম, যাতে যিমান মছলা বা পেটু যিখিনি আছে নিমখ হালধি গোটেইখিনি যাতে ভালদৰে মিক্স হৈ যায় পচলাৰ লগত। সিমানটো সময়লৈকে ভালদৰে লৰাম। লৰাই এতিয়া মিডিয়ামটো লো ফ্লেম কৰি ঢাকন দি এইখিনি সিজিবলৈ দিম। মাজে মাজে ঢাকনখন আঁতৰাই মই লৰাই আছোঁ। ইয়াত পানী দিয়াৰ কোনো প্ৰয়োজন নাই এখন ভাজিত, যিহেতু পচলাত নিজৰে পানী বহুত থাকে, গতিকে পানী প্ৰয়োজন নহয়। কিন্তু যদি আপোনালোকৰ অকণমান শুকান নিচিনা পায়, তেতিয়াহ'লে এচামুচমান, বেছি নহয় একেবাৰে কম এচামুচমান ওপৰৰ পৰা ছিটিয়াই দিব পাৰে, কিন্তু নিদিলেও হৈ যায়। এইখিনি এতিয়া এনেকৈ মাজে মাজে লৰাই লৰাই ভাজি থাকিম। ভাজিখন প্ৰায় আধা সিজা নিচিনা হৈছে। এতিয়া ইয়াতে মই দি দিছোঁ ভোট জলকীয়া। ভোট জলকীয়া এটা সম্পূৰ্ণ নাই দিয়া, কিন্তু আধাতকৈ বেছি দিছোঁ, যিহেতু পচলা ভাজি বুলি ক'লে বা পেটু বুলি ক'লে সাধাৰণতে জলকীয়াকে মানে জ্বলা দি খাই বেছি ভাল লাগে, সেইটো কাৰণে মই ভোট জলকীয়া ব্যৱহাৰ কৰিছোঁ। কিন্তু জ্বলাটো আপোনালোকৰ নিজৰ প্ৰয়োজন অনুসৰি কম বেছি কৰিব পাৰে, কিন্তু জ্বলাকে খাই বেছি ভাল লাগে আচলতে, সেইটো কাৰণে মই ভোট জলকীয়া ব্যৱহাৰ কৰিলোঁ। আৰু এতিয়া ভালদৰে গোটেইখিনিকে লৰাই ঢাকন দি একেবাৰে সিজালৈকে এইখিনি এনেকৈ কম জুইত ভাজি থাকিম।
मीडियम टू लो फ्लेम लराय लराय भाजी थकार पाशोत मोर भाजी खन अलमोस्ट हो गए धुनियाके हिजिसे पसला खिनि निश्चय आपनालोके धरिब पारिसे सागे आसलते पसला तो मैं पार्सनेली एकदम पूरा हिजी गले हे बेसि भाल पाऊ किसुमान कय अलप कसक कसक कय थिले भाल लागे बुली मो किन्तु हिजी गले बेसि भाल पाऊ आरो एतिया जिमान पारु हेटाखनरे भांगि दिबले चेष्टा करिसु माने पेटुखिनि जते एकदम धुनियाके मिली जाय पसला खिनि लगत हेतु कारणे मय हेटाखने जिमान पाइसु हिमान मारि दिसु आरो भाजिखिनि होय गल हे एकेबारे सिम्पल कइसिलु प्रथमे आपनालोकक गतिके आपनालोकर जि हकले एतिया लके अनेक खाना एबार ट्राइ करिबो खाय बहुत टेस्टी लागे। একেবাৰে সহজ আৰু সুস্বাদু ৰেচিপি এটা আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো ভাল পালে বুলি আৰু শেষলৈকে চাই থকাৰ বাবে বহুত বহুত ধন্যবাদ। চাই কেনেকুৱা পালে কমেণ্ট এটা কৰি মোক জানিবলৈ দিব আৰু যদি ভাল পালে তেন্তে লাইক কৰিব লগতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু যিসকলে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। নতুন এটা ভিডিঅ'ৰ সৈতে পুনৰবাৰ আহিম, আজিলৈ আহিছোঁ তেন্তে নমস্কাৰ।